হয় মই বৰ্তমান উপস্থিত আছো জাজিমুখৰ মিঠাই চপৰিত আৰু জাজিমুখৰ মিঠাই চপৰিত আজি উপস্থিত হৈছো কি দক্ষিণপাট কুমাৰ গাঁৱৰ অঞ্চলৰ ৰাইজ উপস্থিত হৈছে গজৰাজৰ বাবে তেওঁলোকে খাদ্য সামগ্ৰী লৈ আহিছে এমি মুকুটত কে দিশান কো দেখো বিচাৰিছো এনেদৰে গজৰাজৰ বাবে খাদ্য সামগ্ৰী লৈ আহিছে মাজুলীৰ দক্ষিণপাট কুমাৰ গাঁৱৰ অঞ্চলৰ ৰাইজ এনেদৰে খাদ্য সামগ্ৰী লৈ অহা পৰিলক্ষিত হৈছে আমি এই মুকুটত জাজিমুখৰ এই অঞ্চলৰ পৰা দেখো বিচাৰিছো এনেদৰে এতিয়া খাদ্য সামগ্ৰী লৈ আহিছে ভীমকল চাউল ইত্যাদি বিভিন্ন ধৰণৰ খাদ্য সামগ্ৰী লৈছে আমাৰ কেমেৰাই যিমান দূৰ সক্ষম আমি সেই মুহূৰ্তত সেই দৃশ্যাংশ দেখুৱাব বিচাৰিছোঁ এই হাতীৰ জাকটো আমি এই মুহূৰ্তত সেই দৃশ্যাংশ দেখুৱাব বিচাৰিছোঁ এনেদৰেই জাজিমুখৰ মিঠাই চাপৰিত এতিয়া প্ৰায় 120 জনীয়া এটি হাতীৰ দলে ইয়াত এনেদৰে মুক্ত বিচৰণ কৰি আছিল আৰু সেই মুক্ত বিচৰণৰ বাবেই এতিয়া এনেদৰে খাদ্য সামগ্ৰী লৈ আহিছে আৰু এই মুহূৰ্তত আমি সেই দৃশ্যাংশ আমাৰ এই মুহূৰ্তত এক্সক্লুচিভ এই মুহূৰ্তত টাইমেড এক্সক্লুচিভ দৃশ্যাংশ এই মুহূৰ্তত দেখুৱাইছোঁ এই মুহূৰ্তত টাইমেডৰ দৰ্শকক লগ এনেদৰে এতিয়া জাজিমুখৰ মিঠাই চাপৰিত এতিয়া উপস্থিত হৈছে আৰু খাদ্য সামগ্ৰী লৈ দক্ষিণপাট কুমাৰ গাঁও অঞ্চলৰ ৰাইজ এই মুহূৰ্তত উপস্থিত হৈছে কি আমি সামগ্ৰিকভাৱে সেই দৃশ্যাংশ দেখুৱাব বিচাৰিছোঁ খাদ্য সামগ্ৰী লৈ এনেদৰে এতিয়া দলে বলে ওলাই আহিছে মানৱতাৰ উৎকৃষ্ট নিদৰ্শন দাঙি ধৰিছে মাজুলীৰ এইসকল দক্ষিণপাট কুমাৰ গাঁও অঞ্চলৰ ৰাইজে এই মুহূৰ্তত সেই দৃশ্যাংশ দেখুৱাব বিচাৰিছোঁ এনেদৰে বিভিন্ন ধৰণৰ খাদ্য সামগ্ৰী লৈ উপস্থিত হৈছেহি জাজিমুখৰ মিঠাই চাপৰিৰ পৰা এই মুহূৰ্তত আমি দেখুৱাব বিচাৰিছোঁ জাজিমুখৰ মিঠাই চাপৰিৰ পৰা এই মুহূৰ্তত সেই দৃশ্যাংশ দেখুৱাইছোঁ 120 জনীয়া এটি হাতীৰ দলে মুক্তভাৱে বিচৰণ কৰি আছিল আৰু তাত তেতিয়া এনেদৰে খাদ্য সামগ্ৰী লৈ এনেদৰে উপস্থিত হৈছে সেই দক্ষিণপাট কুমাৰ গাঁও অঞ্চলৰ ৰাইজে এনেদৰে বিভিন্ন ধৰণৰ খাদ্য সামগ্ৰী লৈ আহিছে বিভিন্নজন আহিছে এই মুহূৰ্তত আমি সেই দৃশ্যাংশ দেখুৱাব বিচাৰিছোঁ জাজিমুখৰ পৰা এই মুহূৰ্তত আমি দৃশ্যাংশ দেখুৱাব বিচাৰিছোঁ কেনেদৰে সকলো লোক ওলাই আহিছে দলে বলে সকলো লোক ওলাই আহিছে গজৰাজৰ বাবে খাদ্য সামগ্ৰী লৈ আহিছে সকলোৱে এই মুহূৰ্তত আমি সেই দৃশ্যাংশ দেখুৱাব বিচাৰিছোঁ এনেদৰেই আমি জাজিমুখৰ এই অঞ্চলটোৰ পৰা এই মুহূৰ্তত আমি দেখুৱাব বিচাৰিছোঁ সকলোৱে লোক ওলাই অহা পৰিলক্ষিত হৈছে জাজিমুখৰ এই মিঠাই চাপৰি অঞ্চলৰ পৰা এই মুহূৰ্তত আমি দৃশ্যাংশ দেখুৱাইছোঁ আমিও আগুৱাই যাব বিচাৰিছোঁ কথিত চামল আছে সহযোগত আমি দেখুৱাব বিচাৰিছোঁ এনেদৰেই পানীত নামি হ'লেও সকলোৱে গজৰাজৰ বাবে খাদ্য সামগ্ৰী লৈ আহিছে আৰু এই মুহূৰ্তত আমি সেই দৃশ্যাংশ দেখুৱাব বিচাৰিছোঁ জাজিমুখৰ মিঠাই চাপৰিৰ পৰা এই মুহূৰ্তত সেই দৃশ্যাংশ দেখুৱাব বিচাৰিছোঁ এনেদৰে খাদ্য সামগ্ৰী লৈ এনেদৰে আহিছে এই মুহূৰ্তত আমি কথা পাতিব বিচাৰিম তেওঁলোকৰ লগত আৰু এই মুহূৰ্তত সেই দৃশ্যাংশ দেখুৱাব বিচাৰিছোঁ খাদ্য সামগ্ৰী লৈ এতিয়া দক্ষিণপাট কুমাৰ গাঁও অঞ্চলৰ ৰাইজ এনেদৰে উপস্থিত হৈছেহি মাজুলীৰ নিচেই অফলামুখ নিচেই কাষত জাজিমুখত আৰু আমি কেমেৰাই যিমান দূৰ সক্ষম হয় এই মুহূৰ্তত সেই দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিম আৰু এই মুহূৰ্তত সেই জাজিমুখৰ সেই অঞ্চলটোৰ পৰা আমি এই মুহূৰ্তত মিঠাই চাপৰি অঞ্চলৰ পৰা এই মুহূৰ্তত দেখুৱাব বিচাৰিছোঁ এনেদৰে বিভিন্ন ধৰণৰ খাদ্য সামগ্ৰী লৈ আহিছে ধান চাউল কল ইত্যাদি বিভিন্ন ধৰণৰ খাদ্য সামগ্ৰী লৈ এই মুহূৰ্তত উপস্থিত হৈছেহি মাজুলীৰ দক্ষিণপাট কুমাৰ গাঁৱৰ অঞ্চলৰ ৰাইজ এই মুহূৰ্তত উপস্থিত হৈছে দেখুৱাব বিচাৰিছোঁ সেই দৃশ্যাংশ তেওঁলোকৰ লগত কথা পাতিব বিচাৰিম কি আনিছে দাদা এই ধান চাউল আপুনি কল দি পাইছোঁ আৰু দুখে কষ্টে তেওঁলোকলৈ কঁঠাললৈকে আনিছোঁ আৰু গজৰাজৰ বাবে লৈ হয় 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 কিমানজন লোক আহিছে আপোনালৈ আমাৰ আহিছে 70-80 জন লোক আহিছে দাদা কি ক'ব আমি গজৰাজৰ বাবে গজৰাজ যে আমাৰ মূল্যৱান সম্পত্তি গতিকে আমি কুমাৰ গাঁৱৰ পৰা তেখেতসকললৈ আমি কিছু মানে ৰাইজে দিয়া দনা তৰা লৈ আহিছোঁ আজি চাপৰিত পাইছোঁ কি কি আনিছে আপোনালোকে আমি আনিছোঁ কঁঠাল কল আৰু কলগছ ধান চাউল নিশ্চয়কৈ আমি দেখুৱাইছোঁ কল দেখা গৈছে যে ধান চাউল নিমখ বিস্কুট সকলো গজৰাজৰ বাবে তেওঁলোকে লৈ আহিছে এই মুহূৰ্তত আমি সেই জাজিমুখৰ সেই অঞ্চলটোৰ পৰা দেখুৱাব বিচাৰিছোঁ আমি এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলক এক প্ৰকাৰে সকলো লোক দলে বলে ওলাই আহিছে সকলো লোকে এই মুহূৰ্তত গজৰাজৰ বাবে তেওঁলোকে খাদ্য সামগ্ৰী লৈ আহিছে আৰু খাদ্য সামগ্ৰী এনেদৰে এতিয়া কলগছৰ পৰা ধৰি সকলো তেওঁলোকে লৈ আহিছে আৰু খাদ্য সামগ্ৰী এনেদৰে দিবৰ বাবে লৈ আহিছে আমি এই মুহূৰ্তত সেই জাজিমুখৰ সেই অঞ্চলটোৰ পৰা এই মুহূৰ্তত সেই দৃশ্যাংশ দেখুৱাব বিচাৰিছোঁ আৰু লোক আছে মই স্থানীয় ৰাইজৰ লগতো কথা পাতিব বিচাৰিম দাদা কি ক'ব কেইজন আহিছে আপোনালোকে আৰু কি কি আনিছে আমাৰ 100 জন আহিছে চাউল আনিছোঁ আপোনাৰ ধান আনিছোঁ তাৰপিছত কল আনিছোঁ কলগছ আনিছোঁ কঁঠাল আনিছোঁ হা তেনেকৈ আৰু আপোনাৰ যি যেনেকৈ পাইছে তেনেকৈ দিছে আৰু হা নিশ্চয়কৈ যি যেনেদৰে পাইছে সকলোৱে তেনেদৰে আনিছে এই মুহূৰ্তত সেই দৃশ্যাংশ দেখুৱাব বিচাৰিছোঁ অফলামুখৰ প্ৰায় নিচেই কাষতে যি জাজিমুখৰ সেই মিঠাই চাপৰিৰ পৰা এই মুহূৰ্তত আমি সেই দৃশ্যাংশ দেখুৱাব বিচাৰিছোঁ কিছুদিনৰ আগতে শালমৰা যোগী গাঁৱৰ একাংশ যুৱকে কিন্তু ইয়াত খাদ্য সামগ্ৰী বিতৰণ কৰিছিল তেনে ক্ষেত্ৰত আজি দক্ষিণপাট কুমাৰ গাঁৱৰ ৰাইজ এই মুহূৰ্তত উপস্থিত হৈছেহি আৰু মোৰ লগত যুৱক এজন আছে মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ কি কি খাদ্য সামগ্ৰী আনিছে কি ক'ব
এতিয়া আমি আমি কল কলৰ গাগছটো আনিছোঁ, কল কেঁচা কল কিছুমান আনিছোঁ, ধান আনিছোঁ, কঁঠাল আনিছোঁ আৰু বাঁহৰ গাছ কিছুমান আনিছোঁ, চাউল আনিছোঁ, এনেধৰণে বস্তু আনিছোঁ। নিশ্চয়কৈ সকলোৱে এনেদৰে খাদ্য সামগ্ৰী লৈ অহা পৰিলক্ষিত হৈছে। আমাৰ কেমেৰাই যিমান দূৰ সক্ষম আমি সেই দৃশ্যাংশ দেখুৱাব বিচাৰিম। এতিয়া যি গজৰাজ, গজৰাজক এনেদৰে তেওঁলোকে গজৰাজৰ বাবে খাদ্য সামগ্ৰী লৈ আহিছে। সকলোৱে বিস্কুট, ধান, চাউল, সকলো খাদ্য সামগ্ৰী এনেদৰে এতিয়া এনেদৰে মুকলিতকৈ এৰি দিছে। আৰু আমাৰ কেমেৰাই যিমান দূৰ সক্ষম হয় সেই হাতীৰ যিটো 120 জনীয়া জাকটো আমি সেই দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিম। আৰু এনেদৰে নিমখৰ পৰা ধৰি সকলো বিস্কুট এনেদৰে গজৰাজে খাই ভাল পাবৰ বাবে এনেদৰে তেওঁলোকে লৈ আহিছে। সেই দৃশ্যাংশ আমি মুখত দেখুৱাব বিচাৰিছোঁ। এনেদৰে খাদ্য সামগ্ৰী এনেদৰে বিলাই থকা পৰিলক্ষিত হৈছে। এই মুহূৰ্তত সেই দৃশ্যাংশ জাঁচিমুখৰ মিঠাই চাপৰিৰ পৰা এই মুহূৰ্তত কথিত চাহমালৰ সহযোগত দেখুৱাব বিচাৰিছোঁ। এনেদৰেই এতিয়া যিসকল মাজুলীৰ লোক উৎকৃষ্ট মানৱতাৰ এক উৎকৃষ্ট নিদৰ্শন দাঙি ধৰিছে মাজুলীৰ দক্ষিণপাত কুমাৰ গাঁৱৰ এইসকল লোকে, আৰু এই মুহূৰ্তত সেই দেখুৱাব বিচাৰিছোঁ কলগছকে ধৰি সকলো খাদ্য সামগ্ৰী লৈ আহিছে মাজুলীৰ জাঁজি এই মাজুলীৰ নিচেই কাষৰ জাঁজিমুখৰ প্ৰায় 120 জনীয়াৰ যি হাতীৰ জাকটোৱে ইয়াত মুক্তভাৱে বিচৰণ কৰি আছিল, আৰু সেই হাতীৰ জাকটোৰ বাবে খাদ্য সামগ্ৰী লৈ আহিছে মাজুলীৰ এই দক্ষিণপাত কুমাৰ গাঁও এই অঞ্চলৰ ৰাইজে। এনেদৰেই এতিয়া জাঁচিমুখৰ এই মিঠাই চাপৰিত এতিয়া এনেদৰে খাদ্য লৈ এতিয়া উপস্থিত হৈছেহি। আৰু এই মুহূৰ্তত সেই দৃশ্যাংশ দেখুৱাব বিচাৰিছোঁ টাইমেটৰ দৰ্শকসকলক। এই মুহূৰ্তত সামগ্ৰিকভাৱে আমি গজৰাজৰ দৃশ্যাংশ আমি দেখুৱাব বিচাৰিছোঁ। আৰু এনেদৰেই এতিয়া সকলোৱে খাদ্য সামগ্ৰী লৈ উপস্থিত হৈছেহি মাজুলীৰ দক্ষিণপাত কুমাৰ গাঁৱৰ লোকসকল উপস্থিত হৈছে। কিছুদিনৰ আগতে শালমৰা জাঁজিমুখৰ লোকসকলেও খাদ্য সামগ্ৰী বিতৰণ কৰিছিল, আৰু আজি এনেদৰে এতিয়া তেওঁলোকে সকলো গজৰাজৰ বাবে সকলোৱে খাদ্য সামগ্ৰী লৈ আহিছে। সেই দৃশ্যাংশ এই মুহূৰ্তত দেখুৱাব বিচাৰিছোঁ। আৰু এজন লোক আছে কলগছ, এজন লোকে কলগছ লৈ আহিছে। দাদা কি কি আনিছে আপোনালোকে? আমি কল আৰু ধান চাউল গজৰাজে খাই ভাল পাব পৰা সকলো আনিছে। সকলো আনিছে। কিমানজন লোক আহিছে? 60 জনমান আহিছে। 60 জনমান আহিছে। নিশ্চয়কৈ সকলোৱে সকলো সামগ্ৰী লৈ এই মুহূৰ্তত জাঁজিমুখত উপস্থিত হৈছে। আৰু জাঁজিমুখত এতিয়া এনেদৰে সকলোৱে ধান, চাউল, বিস্কুট গজৰাজে খাই ভাল পাবৰ বাবে সকলো ধৰণৰ কঁঠাল, সকলো ধৰণৰ খাদ্য লৈ এই মুহূৰ্তত উপস্থিত হৈছে। আমাৰ কেমেৰাই যিমান দূৰ সক্ষম হয়, আৰু এতিয়া ঝাৰুবনৰ মাজত এতিয়া হাতীৰ জাকটো লুকাই গৈছে, আমাৰ কেমেৰাই যিমান দূৰ সক্ষম হয় আমি এই মুহূৰ্তত সেই দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিম। টাইমেটৰ দৰ্শকসকলক এতিয়া সকলোৱে এনেদৰে খাদ্য সামগ্ৰী লৈ মাজুলীৰ নিচেই কাষৰ জাঁজিমুখত উপস্থিত হৈছে। সেই এমুহূৰ্তত সেই দৃশ্যাংশ দেখুৱাব বিচাৰিছোঁ কথিত চামলৰ সহযোগত। এনেদৰেই এতিয়া সকলোৱে এনেদৰে খাদ্য সামগ্ৰী এনেদৰে বিলাই দিয়া পৰিলক্ষিত হৈছে। আৰু জাঁজিমুখত পানী থকাৰ বাবেই যি বানপানীৰ সংহাৰী ৰূপ, বানপানীৰ বাবেই এতিয়া তেওঁলোকে 120 জনীয়া এটি হাতীৰ দলে মুক্তভাৱে বিচৰণ কৰিছিল। তেনে ক্ষেত্ৰতে কিন্তু এতিয়া এনেদৰে খাদ্য সামগ্ৰী লৈ দক্ষিণপাত কুমাৰ গাঁৱৰ এটি দল এই মুহূৰ্তত আজি উপস্থিত হৈছে জাঁজিমুখৰ পৰা। এই মুহূৰ্তত সেই দৃষ্টাংশ দেখুৱাইছোঁ। দাদা আপোনালোকে কেইজন আহিছে? আৰু আপুনি ইয়াত প্ৰায় নিচেই ইয়ালৈ আপুনি আহি আছে, কিমানজন ইয়াত হাতী আছে, কিমানগৰাকী? কিমান আছে? 100-150। এয়া বিগত দিন আগতেও এনেধৰণৰ খাদ্য সামগ্ৰী লৈ উপস্থিত হৈছেহি, কিন্তু আজিও মানে দক্ষিণপাত কুমাৰ গাঁৱৰ লোকসকল আহিছে। কিমানজনমান লোক আহিছে আৰু এতিয়া তেওঁলোকে এতিয়া বৰ্তমান কেনেধৰণে মুক্তভাৱে বিচৰণ কৰিছে হাতীৰ জাক? আদি জেগা মানে এতিয়া বৰ্তমান এটা খাই মেলি আছে আৰু, পানী কহুৱা এইবিলাক কিবা কিবি আৰু, জাও বনকে খাই আছে। এতিয়া আমি মানে কল চল আনিছোঁ, ধান চান লাগে। আপোনালোকে কেনেদৰে আনিছে? ধান চান তুলি আনিছে? তুলি আনিছোঁ ঘৰে ঘৰে, কল চল গাঁৱৰ পৰা কাটি মেলি আনিছোঁ। আপোনালোকৰ ফালে পানী হৈছিলে? পানী হৈছিলে অঁ, নিশ্চয়কৈ। কিন্তু তেওঁলোকে নিজৰে তেওঁলোকৰ পানী একফালে তেওঁলোকে বানপানীত মোকামিলা কৰিবলগীয়া হৈছিল। তেনে ক্ষেত্ৰত গজৰাজৰ বাবে এতিয়া জাঁচিমুখৰ এই চাপৰিটোত এতিয়া এনেদৰে খাদ্য সামগ্ৰী লৈ মাজুলীৰ দক্ষিণপাত কুমাৰ গাঁৱৰ এই ৰাইজসকল উপস্থিত হৈছে, বিভিন্নজন উপস্থিত হৈছেহি, মাজুলীৰ সচেতন লোকসকল উপস্থিত হৈছেহি।